প্ৰিয়দৰ্শক আজিৰ এই কেৰিয়াৰ গাইডেঞ্চ শিতানত আমি মাছ কমিউনিকেশ্যন পঢ়ি কি কি কেৰিয়াৰ গঢ়িব পাৰোঁ তাৰ বিষয়ে আলোচনা কৰিম মাছ কমিউনিকেশ্যন হ'ল এনে এটি ফিল্ড যি ফিল্ডত গৈ আমি সাং সাংবাদিক তথা বিভিন্ন সাংবাদিক জগতৰ লগত জড়িত কামবোৰ আমি তাত কৰিব পাৰোঁ আৰু তাত আমি তাত গৈ আমি নিউজ এংকাৰ প্লাছ জাৰ্নেলিষ্ট আৰু জাৰ্নেলিষ্টৰো বিভিন্ন ধৰণ থাকে তেনেকুৱা জাৰ্নেলিষ্ট প্লাছ সম্পাদক নিউজ এডিটৰ তেনেকুৱা ধৰণৰ বহুতো স্ক'প আছে গতিকে তাৰ বিষয়ে আমি আজি চৰ্চা কৰিম তাৰ বিষয়ে জানি যদি আমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত যদি সেই লাইনলৈ যাবলৈ মন তেতিয়া আমি যাব পাৰিম ঠিক আছে গতিকে ব'লা পলম নকৰি আৰম্ভ কৰোঁ মাছ কমিউনিকেশ্যন সাধাৰণতে প্ৰাইভেট কলেজবোৰতো চাগে থাকে কিন্তু মই ইয়াত এডভাইচ দিওঁ যে তোমালোকে যদি ইচ্ছা আছে ইউ ইউনিভাৰ্চিটি তথা গভমেণ্ট গভমেণ্ট যিবোৰ আছে মানে যিবোৰ গভমেণ্টে মানে কিবা কৰি থৈছে একনলেজ কৰি থৈছে তেনেকুৱা প্ৰতিষ্ঠানত যদি কৰা তেতিয়া বি বি এছ চি ভাল হ'ব ঠিক আছে গতিকে ডিগ্ৰী কি কি আছে মাছ কমিউনিকেশ্যন তাৰ বিষয়ে প্ৰথমে আলোচনা কৰোঁ প্ৰথম আছে বি ভি এম বেচেলাৰ্ছ ইন মাছ মিডিয়া এইটো তিনিবছৰ হয় টেন প্লাছ টু যিকোনো মানে ষ্ট্ৰীম হ'লেই হ'ব আৰ্টছ কমাৰ্চ ছাইন্স তাজেণ্ড মেথৰ ঠিক আছে যিকোনো হ'লেই হ'ব তাৰপিছত বেচেলাৰ ইন মাছ মিডিয়া সেইটো কৰিব পাৰিব তাৰপিছত বি এম চি বেচেলাৰ ইন মাছ কমিউনিকেশ্যন বেচেলাৰ ইন মাছ কমিউনিকেশ্যনত টেন তিনি বছৰ হয় এ টু টেন প্লাছ টু মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেই হয় তাৰপিছত বি এম এছ বেচেলাৰ ইন মাছ বেচেলাৰ ইন মিডিয়া ষ্টাডিজ ঠিক আছে বেচেলাৰ ইন মিডিয়া ষ্টাডিজত তি তিনি বছৰ এইটো টেন প্লাছ টু হয় তাৰপিছত বি জে এম চি বি জে এম চি মানে হ'ল বেচেলাৰ ইন জাৰ্ণেলিজম এণ্ড মাছ কমিউনিকেশ্যন তিনি বছৰ হয় টেন প্লাছ টু মানে হায়াৰ ছেকেণ্ডেৰী পাছ যিকোনো ষ্ট্ৰীম হয় ডাছ ডন মেটৰ তাৰপিছত বি এ ইন জাৰ্নেলিজম জাৰ্নেলিজমত যদি বি এ কৰিব মন তেতিয়া পাৰিব সেইটো মাছ কমিউনিকেশ্যনৰ অন্তৰ্গতই আহিব ঠিক আছে বি এ ইন জাৰ্নেলিজমো ছেম কথা টেনিবছৰ টেন প্লাছ টু এনি ষ্ট্ৰীম বি এ ইন কমিউনিকেশ্যন এণ্ড মিডিয়া ঠিক আছে এইটো থ্ৰী ইয়েৰ্ছ টু প্লাছ টেন প্লাছ টু একেই চব তিনি বছৰ কৰ্চ হয় যদি এই কৰ্চবোৰ কৰি লোৱা হয় ঠিক আছে এই ক'ৰ্চবোৰ ধুনীয়াকৈ পঢ়ি মেলি হ'ল তাৰপিছত কি কৰিব তাৰপিছত ক'ত ক'ত কেৰিয়াৰ মানে প্ৰচপেক্ট আছে নাম্বাৰ ওৱান আছে এংকৰ ঠিক আছে এংকৰ হ'বলৈ পাৰিব তাৰপিছত ৰিপ'ৰ্টাৰ হ'ব পাৰিব তাৰপিছত জাৰ্ণেলিষ্ট হ'ব পাৰিব তাৰপিছত কৰেছপণ্ডেণ্ট হ'ব পাৰিব তাৰপিছত এডিটাৰ তাৰপিছত কপি ৰাইটাৰ ক্ৰিয়েটিভ ৰাইটাৰ অথৰ ডাইৰেক্টৰ চিনেমেটোগ্ৰাফাৰ ক্ৰিয়েটিভ ডিজাইনাৰ ব্ৰেণ্ড মেনেজাৰ মিডিয়া প্ৰগ্ৰামাৰ পি আৰ স্পেচিয়েলিষ্ট এইবোৰ এইবোৰ মানে আমি চাকৰি পাম যদি আমি সেই ক'ৰ্চটো কৰোঁ ঠিক আছে বহুতখিনি স্ক'প আছে যদি এই সাংবাদিক জগতখনে তোমালোকক বেছি টানিছে তেতিয়াহ'লে তোমালোকে ইয়াতো যাব পাৰা ঠিক আছে তোমালোকৰ নিজৰ ইচ্ছা নিজৰ গ'ল এটা বনোৱা আৰু সেই গ'লটো কাম কৰা তাৰপিছত কলেজৰ বিষয়ে মই বিশেষ নকওঁ কাৰণ ইয়াত যিবোৰ কলেজ আছে সেইবোৰ চব দূৰৰ দূৰৰ আছে মুম্বাই পুনে মুম্বাই পুনে বেংগলুৰু গতিকে সেই ইমান দূৰতো চাগে বহুতে পঢ়িবলৈ নাযাব পাৰে মণিপাল কিন্তু আমাৰ যিবোৰ অসমত ইউনিভাৰ্চিটি আছে পাঁচটা আছে গতিকে সেই পাঁচটা ইউনিভাৰ্চিটিতেই হয়তো মানে চবতেই আছে এইটো তাত ট্ৰাই কৰা বা অন্যান্য য'ত আছে তাত ট্ৰাই কৰা বা যদি ইয়াতো যাবলৈ মন ইয়াতো ট্ৰাই কৰিবলৈ পাৰা য'তে তোমালোকে পৰীক্ষা নিদিয়া কিয় মানে য'তে মানে তাত পৰীক্ষা দি পিনি চিলেকশ্যন হয়হে ক'ৰ্চত নাম লিখাবা গতিকে তেতিয়া কি হ'ব ডাটা এণ্টাৰপ্ৰিটেশ্যন জি কে মেথছ ইংলিছ ৰিজনিং ক্ৰিটিকেল এনালাইচিছ এণ্ড ক্ৰিয়েটিভ থিংকিং ট'টেল মানে এই বস্তুবোৰ আহিবই চবত ভাৰ্বল এবিলিটি লজিকেল ৰিজনিং মেথছ এইবোৰ চাবই চবত ইংলিছটো চাবই চবত য'ত য'তেই যোৱা ইংলিছটো থাকিবই আৰু জেনেৰেল এৱাৰনেছ থাকিব মিডিয়া এৱাৰনেছ থাকিব কাৰেণ্ট এ এফেয়াৰ থাকিব ইংলিছ কম্প্ৰিহেনশ্যন ইন গ্ৰেমেটিকেল থাকিব এনালাইটিকেল স্কিল এইবোৰ থাকিবই য'তেই ইণ্টাৰভিউ নিদিয়াকে কিয় যদি এইটো পঢ়িবলৈ মন মাছ কমিউনিকেশ্যন ঠিক আছে থেংক ইউ ছ' মাছ ফৰ ৱাটিং দ্য ভিডিঅ' এণ্ড আই উইচ ইউ অল দ্য বেষ্ট ফৰ ইয়ৰ ফিউচাৰ ডেইজ